এই মুহূর্তে গুরুত্বপূর্ণ খবর। মরিগাঁওত সংঘটিত হয় ভয়ঙ্কর পথ দুর্ঘটনা, আর এই দুর্ঘটনাতেই থিতাতে নিহত হয় তিনিজন বন্ধু, আনহাতে সংকটজনক অবস্থাত আছে আন দুজনও। পুনৰ জনাইছোঁ এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ। মৰিগাঁৱত সংঘটিত হয় এই ভয়ংকৰ পথ দুৰ্ঘটনা। জানিব পৰা মতে পাঁচ বন্ধু মিলি জন্মদিনৰ পাৰ্টি উপভোগ কৰি অহাৰ সময়তেই সংঘটিত হয় এই ভয়ংকৰ পথ দুৰ্ঘটনা। নিহত তিনিজন হাফিজুর ৰহমান, সুহেল আহমেদ আৰু মহিবুৰ ৰহমান বুলি জানিব পৰা গৈছে। আনহাতে বাতৰি প্ৰেৰণ কৰাৰ সময়লৈকে আন দুজন বন্ধু ঈশান আহমেদ আৰু ইক্ৰম আহমেদৰ অৱস্থা সংকটজনক বুলিও জানিব পৰা গৈছে। নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষৰ দাৱালত খুন্দা মৰাৰ ফলত সংঘটিত হয় এই ভয়ংকৰ পথ দুৰ্ঘটনা। পুনৰ জনাইছোঁ এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ। মৰিগাঁৱত সংঘটিত হয় ভয়ংকৰ পথ দুৰ্ঘটনা। ML08C8188 নম্বৰৰ গাড়ীখনত সংঘটিত হয় এই ভয়ংকৰ পথ দুৰ্ঘটনা। নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষৰ দেৱালত খুন্দিয়াৰ ফলতেই সংঘটিত হয় এই পথ দুৰ্ঘটনা। আৰু এই দুৰ্ঘটনাত তিনিজন ব্যক্তি থিতাতে নিহত হৈছে বুলি জানিব পৰা গৈছে আৰু সংকটজনক অৱস্থাত আছে আন দুজন ব্যক্তি। পাঁচ বন্ধুৱে মিলি জন্মদিনৰ পাৰ্টি উপভোগ কৰি অহাৰ সময়তেই সংঘটিত হয় এই ভয়ংকৰ পথ দুৰ্ঘটনা। ভিউ ৰিপৰ্ট, নৰ্থ ইষ্ট ভিউ। When you come, a thousand moons shine, sparkle a million stars, just like the never-ending beads of hope tormented my heart, longs for your rest and the teardrops on the cheek of eternity. Come here, let us complete each other. Supriti Jewelers, Jorhat. When you come, a thousand moons shine, sparkle a million stars, just like the never-ending beads of hope tormented my heart, longs for your rest and the teardrops on the cheek of eternity. Come here, let us complete each other. Supriti Jewelers, Jorhat. When you come, a thousand moons shine, sparkle a million stars, just like the never-ending beads of hope tormented my heart, longs for your rest and the teardrops on the cheek of eternity. Come here, let us complete each other. Supriti Jewelers, Jorhat. When you come, a thousand moons shine, sparkle a million stars, just like the never-ending beads of hope tormented my heart, longs for your rest and the teardrops on the cheek of eternity. Come here, let us complete each other. Supriti Jewelers, Jorhat.